নমস্কার বন্ধুসকল, আৰু আপোনাৰ আছে আছে জয় কাশ্যপ ব্লগ। তো আজি মই ইউটিউবৰ প্ৰথম ব্লগটো চাব আৰু মোৰ ভ্লগবিলাক অলপ বেলেগ টাইপৰ হ'ব, ভিডিঅ'গ্ৰাফি ফটোগ্ৰাফি কৰিব যোৱা সেনেকুৱা টাইপৰ হ'ব। চ' চাব আৰু এনজয় কৰিব। আজি মোৰ কথা আছে এঠাইত যোৱা, তো ক'ত যাম আপোনালোকে দেখা পাব। কিন্তু এটা কথা হৈছে, এতিয়া বৰ্তমান বৰষুণ দি আছে, চ' বতৰ অৱস্থা একদমে বেয়া চা, কিন্তু বৰষুণ কমাৰ চান্স বহুতে আছে। তো ৰখিম আৰু 2-3 ঘণ্টাৰ পিছত মই যাম। তো চাই থাকক। তো মই কৈছিলোঁ নহয় বৰষুণ এৰিব, চ' বৰষুণ এৰি গ'ল। তো এতিয়া যাম কভাৰ চংটোৰ ভিডিঅ'গ্ৰাফি কৰিবলৈ। তো মোৰ ঘৰৰ পৰা বেছি দিন নহয়, তো সেইকাৰণে মই চাইকেল লৈ যাম। তো এইখন আমাৰ গাঁও, চাওক কি ধুনীয়া পৰিৱেশ। এতিয়া বাইছে ৰাতিপুৱাৰ 9:20। তো বোলক বোলক। তো এনেকুৱাই আমি পাই গ'লোঁ বলিশ্বক, যোনফালেৰে আমাৰ ঘৰত আহিব পাৰি। সেইটো আৰু আজি লাজ লাগিছোঁ অলপ, ফাৰ্ষ্ট ব্লগ কৰিছোঁ, তাতে মানুহবিলাকে চাই আছে বাটে বাটে। পাই গ'লো বেলকনাৰ চক। তো এইখন আমাৰ চিকিৎসালয় বীজ। তো মই মাস্কখন একচুৱেলি মাৰিব পাহৰি গৈছিলোঁ, তো এতিয়া মাৰি ল'লোঁ। আৰু বৰ্তমান যিহেতু কৰোণাৰ সময়, চ' ছ'চিয়েল ডিষ্টেঞ্চিং মানি আমি কামখিনি কৰিম। তো বলক। তো ফাইনেলি মুক্তাবৰ চক পালোঁ, এইটো পেট্ৰল পাম্প, এইটো আৰু এইটো চক। তো মুক্তাবৰা চক পালোঁ আৰু ইয়াত চবে কিবা বুকিং কৰি আছে, কিন্তু মাস্ক চাক্স পিন্ধি আছে। তো সেইটো ভাল লাগিছে দেখি, চবে মাস্ক পৰিধান কৰি আছে আৰু ছ'চিয়েল ডিষ্টেঞ্চিং মানি চলি আছে। তো মই যাক যাক ৰখি আছিলোঁ সিহঁতে আহি পালে, তো ষ্টেণ্ডো লৈ ল'লোঁ। তো এতিয়া আমি যাই আছোঁ আৰু প্ৰাণজিত ভাইক লগ পালে মুক্তাবৰত, ইও মোৰ লগত যাব। আৰু আহি আছে দুটামান, ৰূপম আহি আছে আৰু অভিজিত ভাই আহি আছে। চ' বলক আৰে ষ্টাৰ্ট কৰিছে। মাৰিলো মাৰিলো চবে মাৰি আছে, ইউ মাৰিছে, মোৰ মাৰিছে, চবে মাৰিলো, মাছ মাৰিলো, মাস্কমেন। অ এইবাৰ মাস্ক মাৰি আছে, এইবাৰ মজা মজা। চ' মইনা তুমি জয় প্ৰাণদীপৰ চং হয়। চ' কেমেৰামেন আছে আমাৰ লগত জেই, চ' এইগিলা লগৰবোৰ আছে, তো কিছু কিছু এক্ট্ৰেছ আছে আৰু কোনোবা কোনোবা আহি আছে। চ' আজি আৰম্ভ কৰিম বুলি ভাবিছোঁ, কেনেকুৱা মই নাজানো। তো বহুত কেইটা শ্বট ল'লো, 3-4টা দেখিছানে, খামে গৈছো। তো এতিয়া ইয়াত হৈ আছে শ্বট, এই শ্বট লৈ আছো বৰ্তমান। গাইজ বহুত ভাল লাগি গ'ল আজি, মানে ইমান মানে শ্বুট কৰি আছোঁ, এতিয়াও কৰি আছোঁ কণ্টিনিউ, বহুত হ'ল 4-5 ঘণ্টা হৈ আছে। আৰু এতিয়া অলপ বৰষুণ দি আছে অলপ অলপ, তো সেইকাৰণে জিৰণি লৈছোঁ আমি। তো এনজয় এতিয়া চাবা। Thank you.
Finally, our shooting work came here. Goal. So, goal. Jab bolo like. Itya amuza. So, bye bye. So, hello guys. So, moi ahi bolo tar porahe. So, ita ban bazar. So, ahi moi khui dilu log khui di. Mena bhat kai khui dilu. So, hatta baji kol. So, itya log patha kore. Itu pratham vlog itu. Full alap man noi bolte hoyse. To khe hine apnar loge saboro. And like, comment, share, subscribe, for the book. So, bye.